কোনটো কোম্পানীৰ ভ্যালু বেছি হল কোম্পানীৰ এৰ ভ্যালু বেছি কাৰণ দুইটা কোম্পানী আমাক সেম এটকাই আৰ্ন কৰি দিব কিন্তু আমি কোম্পানী এ 10 টকা দিছো আৰু কোম্পানী বি 5 টকা দিছো সেই এটকাটো আৰ্ন কৰি দিব লাগে হাই পি মানে কি বুজায় either stock is expensive stock or high growth is expected তাৰমানে হেতু টাইমত যদি আমি এটা ষ্টক বাই কৰা হলে হেতু আমাৰ ওভাৰ ভ্যালু হৈ থাকিলেহেঁতেন এতিয়া আপোনালোকে দেখা পাইছে যে 22 ৰ পৰা 25 লৈকে পি টো ষ্টেবল হৈ গৈছে বা পি টো কমি আহিছে যেনেকে Hello everyone, welcome to our channel Money Miners Academy. আজিৰ ভিডিওটোত আমি লৈ আহিছো PE ratio of a stock. আমি PE ৰ কথা শুনি থাকো বা দেখি থাকো কিন্তু PE actually কি হয় সেই কথাটো আমি এই ভিডিওটোত শিকিম। তো P মানে হল প্ৰাইস, E মানে হল আৰ্নিং। মানে এটা ৰেশিও হয় প্ৰাইস ইজ টু আৰ্নিংৰ। যেহেতু ৰেশিও বিলাক ইউনিটলেস হয় সেইকাৰণে PE কোনো ইউনিট নাথাকে। এতিয়া আমি চাম এইটো ভিডিওত how to use PE for smart investing. PE তো আমি স্মার্ট ইনভেস্টিংত কিদৰে ইউজ কৰিম হেতু কথা আমি ভিডিওটোত শিকিম আজি ভিডিওটোত আগবঢ়াৰ আগতে আমি কিছুমান বেসিক কথা শিকিব লাগিব যেনেকে ৰেভিনিউ মানে হল এটা কোম্পানীয়ে কেনেকে পইচা আৰ্ন কৰে কোম্পানী এটাই পইচা আৰ্ন কৰিবলৈ দুটা ওয়ে থাকিব পাৰে যেনেকে সেলস অফ গুডস বা সেলস অফ সাৰ্ভিসেস সেলস অফ গুডস মানে হল যিকোনো বস্তু বা প্ৰডাক্ট সেল কৰি পিনে যোনটো আৰ্ন কৰে হেতু এটা ৰেভিনিউ হ'ব পাৰে বা সেলস অফ সাৰ্ভিসেস যেনেকে টিচিং হৈ গল দেন কনসালটেন্সি সাৰ্ভিসেস বিলাক হৈ গল হেবিলাক হয় সেলস অফ সাৰ্ভিসেস এইকিটা বস্তু সেল কৰি পিনে এটা কোম্পানীয়ে নিজৰ ৰেভিনিউটো কালেক্ট কৰিব পাৰে বা আৰ্ন কৰিব পাৰে আৰু এক্সপেন্সেস মানে কি হল মেটেৰিয়েলস লেবাৰ মাৰ্কেটিং অফিস এডমিন আদাৰ এক্সপেন্সেস তাৰ মানে যোনখিনি খৰচা থাকে মানে এটা কোম্পানীত যোনখিনি খৰচা থাকে সেইখিনি আমি এক্সপেন্সেস বুলি কওঁ খৰচা যেনেকে আপোনাৰ মেটেৰিয়েলছত খৰচা আহি গল লেবাৰ চাৰ্জ আহি গল মাৰ্কেটিংত যোনখিনি খৰচা আহি গল সেইখিনি আমি গোটেইখিনি এক্সপেন্সেসত ধৰো এন্ড ৰেভিনিউ বা এক্সপেন্সেস খিনি মাইনাস কৰি দিলে যোনটো পইচা থাকিব বা যোনখিনি এমাউন্ট থাকিব সেইখিনি আমি প্ৰফিট অৰ লছ বুলি কওঁ ঠিক আছে প্ৰফিট অৰ লছটোৱে হল এটা কোম্পানীৰ নেট ইনকাম বা নেট লছ And এতিয়া আহিলে EPS হল net income divided by outstanding shares. Preference dividends থাকে বা যদি এটা কোম্পানী ডিভিডেন্ড দিয়ে তেতিয়া হেতু মাইনাস কৰি দিয়া হয় তো EPS হল net income minus preference dividends by outstanding shares. এই কথাখিনি আমি এইকাৰণে শিকি আছো যে কাৰণ PE ৰেশিওটো উলিয়াবলে যোনটো ফৰ্মুলা দিয়া থাকে ইয়াত এটো EPS তাৰমানে PE ৰেশিওটো calculate কৰা হয় market price divided by earnings per share EPS সেইকাৰণে আমি ফাৰ্স্টত EPS কি হয় সেই কথাটো শিকিব লাগিব তো EPS মানে হল earning per share তাৰমানে এটা কোম্পানীৰ per share earning কিমান হয় হেতু আমি ক্যালকুলেট কৰিব লাগিব এটো ক্যালকুলেট কৰিবলৈ কি দিয়া আছে net income divided by outstanding shares ঠিক আছে যদি আমি এটা एग्जांपल লও সে এটা কোম্পানীৰ net income আছে আপোনাৰ 10 লাখ টকা 10 লাখ টকা যদি নেট ইনকাম আছে এন্ড সে কোম্পানীটোৰ টোটাল শেয়াৰ আছে 10000 টা ডিভাইডেড বাই 10000 টা ঠিক আছে 10000 টা যদি শেয়াৰ আছে তেতিয়া তাৰ ইপিএস টো ওলাই আহিব 100 টকা তাৰমানে কোম্পানীটোৱে পাৰ শেয়াৰত মানে এটা সিঙ্গল শেয়াৰত 100 টকাকে আৰ্ন কৰে ঠিক আছে এটোৱে হল ইপিএস একদম সিম্পল কথা এখিনি বেসিক কথা হয় PE ক্যালকুলেট কৰা ঠিক আছে তো আমি নেক্সট চাম এতিয়া PE ৰেশিও তো ক্যালকুলেট কৰাৰ ফৰ্মুলা কি মার্কেট প্রাইস পার শেয়ার ডিভাইডেড বাই আর্নিং পার শেয়ার মার্কেট প্রাইস তো আমি কেনেকৈ ক্যালকুলেট কৰিব মার্কেট প্রাইস তো আমি ক্যালকুলেট কৰিব নালাগে মার্কেট প্রাইস তো আমাৰ দিয়াই থাকে ঠিক আছে আমি যদি যিকোনো এটা ষ্টকৰ যদি গ্ৰাফখন চাও তেতিয়া আমি মার্কেট প্রাইস তো এনেকৈ উলিয়াব পাৰো ইয়াৰ মার্কেট প্রাইস কিমান দিয়া আছে 1323 মার্কেট প্রাইস তো দিয়া আছে ঠিক আছে তো EPS তো আমি PE তো কেনেকৈ ক্যালকুলেট কৰিম PE ইকুয়ালস টু market price divided by earning per share তো এনেকে আমি PE ratio টো ক্যালকুলেট কৰো ঠিক আছে এখিনি আমাৰ এটা বেসিক কনসেপ্ট খিনি আছিল PE ratio বেসিক কনসেপ্ট খিনি আগতে ক্লিয়াৰ হ'ব লাগিব তেতিয়া আমি নেক্সট কথাখিনি ভালকে বুজি পাম আমি এতিয়া ইন ডিটেইলছত চাম যে PE ratio টো আমাৰ কি কয় PE ratio টো আমি কিয় উলিয়াব লাগে হেতু আমি চাম তো PE ratio হল the price is to earning ratio tells you how much investors are willing to pay for every 1 rupees of a company's earnings একদম সিম্পল কথা যদি চাও PE ratio to হল এটা কোম্পানীৰ ভ্যালুয়েশন দিয়া এটা টুল বা এটা PE ratio to হল এটা ভ্যালুয়েশন টুল PE ratio to আমাক এটা কোম্পানীৰ কিমান ভ্যালু আছে হেতু দেখায় ফৰ এক্সাম্পল এটা কোম্পানী আছে যাৰ মার্কেট প্রাইস তো হল আপোনাৰ ফৰ এক্সাম্পল তাৰ মার্কেট প্রাইস তো হল ফৰ এক্সাম্পল 50 টকা মার্কেট প্রাইস তো হল তাৰ 50 টকা কোম্পানী A মার্কেট প্রাইস তো হল 50 টকা এন্ড তাৰ আর্নিং পার শেয়ার তাৰ মানে হি পার শেয়ার কিমান আর্ন কৰে সে 5 টকা ঠিক আছে
তো ইয়াৰ PE টো ওলাই আহিব আমাৰ কিমান 10 টকা তাৰমানে 10 টকাটো মানে কি বুজাইছে যে কোম্পানীটোৱে 1 টকা আৰ্ন কৰিবলে আমি কোম্পানীটোক 10 টকা দিবলৈ ৰেডি আছো তাৰমানে কোম্পানীটোৰ ভ্যালু হ'ল 10 টকা তাৰমানে কোম্পানীটোৱে আমি যদি কোম্পানীটোক 10 টকা এটা দিও কোম্পানীটোৱে তেতিয়া আমাক 1 টকা এটা আৰ্ন কৰি দিব ঠিক আছে ঠিক সেইদৰে আমি এটা নেক্সট এটা কোম্পানী চাম বি কোম্পানীৰ বি মাৰ্কেট প্ৰাইস হ'ল 25 টকা এটা শেয়াৰ মাৰ্কেট প্ৰাইস হ'ল 25 টকা আৰু তাৰ ইপিএস আছে 5 টকা এতিয়া আমি চাম এটো কিমান হ'ল পি তাৰ পি টো ওলাই আহিব 5 টকা ঠিক আছে তাৰ মানে এটো ই বুজাইছে যে কোম্পানী বি এ 1 টকা আৰ্ন কৰি দিবলে আমি তাক 5 টকা দিবলে ৰেডি আছো ঠিক আছে একদম সিম্পল কথা তাৰ মানে ইয়া আমাৰ কোনটো কোম্পানীতে ভ্যালু বেছি হ'ল কোম্পানীৰ এ ভ্যালু বেছি কাৰণ দুইটা কোম্পানী আমাক সেম 1 টকাই আৰ্ন কৰি দিব কিন্তু আমি কোম্পানী এ 10 টকা দিছো আৰু কোম্পানী বি 5 টকা দিছো এই 1 টকাটো আৰ্ন কৰি দিবলে ঠিক আছে তো এটো হল বেসিক কথা বেসিক কনসেপ্ট বিহাইন্ড PE রেশিও তো আমি এটা চাম why PE রেশিও ইজ ইম্পর্টেন্ট আমি PE রেশিও কিয় ক্যালকুলেট কৰি আছো কিয় শিকি আছো PE রেশিও কথা তো PE রেশিও হেল্পস ইনভেস্টৰ্স ইন whether a stock is overvalued or undervalued মানে PE রেশিও তো আমাক দেখাব যে এটা স্টক overvalued হৈ আছে নে undervalued হৈ আছে নে fair valued আছে ঠিক আছে তো নেক্সট চাম আমি it acts as a quick valuation tool it acts as a quick valuation tool আমি আমাৰ লাস্ট ভিডিওটোত আমি চাইছিলো বিটা অফ স্টক বিটা কি আছিল এটা এনালাইটিক্যাল টুল ঠিক সেইদৰে PE ৰেশিও টু হ'ল এটা ভ্যালুয়েশন টুল মানে কি কম্পেয়াৰস উইদিন দ্য সেম সেক্টৰ অৰ ইন্ডাষ্ট্ৰি তাৰ মানে এটা ষ্টক টু কম্পেয়াৰ কৰিবলৈ নিজৰ সেম সেক্টৰ বা সেম ইন্ডাষ্ট্ৰি মাজত কম্পেয়াৰ কৰিবলৈ আমি PE ৰেশিওটো ইউজ কৰো নেক্সট আহিলে এ হাই PE মে ৰিফ্লেক্ট গ্ৰোথ এক্সপেক্টেশনস মানে এটা ষ্টকৰ যদি PE টো হাই হয় তেতিয়া আমি হে ষ্টকটোৰ গ্ৰোথ এক্সপেক্ট কৰো মানে বেছি গ্ৰোথৰ এক্সপেক্টেশন ৰাখো while a low PE might indicate risk or undervaluation বা যদি PE ৰেশিওটো কম থাকে এটা ষ্টকৰ PE টো যদি কম থাকে তেতিয়া হে কোম্পানীটো আন্ডাৰভ্যালুয়েশনত থাকিব পাৰে বা কোম্পানীটোত ইনভেস্ট কৰিবলৈ ৰিস্ক থাকিব পাৰে তো নেক্সট চাম আমি টাইপস অফ PE ৰেশিও PE ৰেশিও দুটা টাইপ থাকে এটা হ'ল ট্ৰেইলিং PE আৰু এটা হ'ল ফৰৱাৰ্ড PE ট্ৰেইলিং PE টো কি হয় ট্ৰেইলিং PE টো ক্যালকুলেট কৰা হয় বেসড অন past 12 months earning এটা কোম্পানী টোটাল আৰ্নিং কিমান হয় হেতু যদি আমি past এক বছৰ বা 12 monthsৰ যদি past ডাটা খিনি লৈ পিনে ক্যালকুলেট কৰো pastৰ ডাটাত কিমান ইনকাম কৰিছিলে কিমান আৰ্ন কৰিছিলে বা টোটাল কিমান ইনকাম আছিল এটা কোম্পানীৰ হেতু যদি বেস কৰি পিনে আমি যদি ক্যালকুলেট কৰো PE টো তেতিয়া হেতু কোৱা হয় ট্ৰেইলিং PE and next to hold forward PE to calculate কৰা হয় যে upcoming 3 to 4 months এটা কোম্পানী কিমান ইনকাম কৰিব বা upcoming next 12 months কোম্পানীতে কিমান ইনকাম কৰিব হেতু ওপৰত বেস কৰি যদি আমি PE টো ক্যালকুলেট কৰো হেতু কোৱা হয় forward PE টো ক্যালকুলেট কৰা ইমান ইজি নহয় কাৰণ আমি প্ৰেডিক্ট কৰিব নোৱাৰো যে কোম্পানীতে কিমান আৰ্ন কৰিব কিন্তু ট্ৰেইলিং PE টো ক্যালকুলেট কৰা ইজি হয় কাৰণ আমাৰ ওচৰত ৰেডিমেড ডাটা अवेलेबल থাকে কোম্পানীটোৰ এতিয়া আহিলে আমাৰ PE ৰেশিও বেঞ্চমাৰ্কিং মানে হ'ল means comparing a stock's PE ratio with index PE, sector PE, its own historical PE. Index PE মানে হল যেনেকৈ আমাৰ Nifty 50 index আছে Nifty 50 indexৰ PE লগত আমি এটা ষ্টকৰ PE টো আমি কম্পেয়াৰ কৰি চাও যে whether a company is overvalued or undervalued. And next আহিলে sector average PE এই কোম্পানীটোৰ নিজৰ সেক্টৰত যিমানখিনি বেলেগ কোম্পানী আছে সেই বেলেগ কোম্পানীখিনিৰ এভাৰেজ PE টো যদি আমি উলিয়াই চাও এভাৰেজ PE টোৰ লগত আমি সেই কোম্পানীটোৰ ষ্টকটোৰ PE টো আমি কম্পেয়াৰ কৰো আমি হে তেনেকেও এটা কোম্পানী ওভাৰভ্যালুড ফেয়াৰলি ভ্যালুড অৰ আন্ডাৰভ্যালুড নাকি আমি চাও ইন কম্পাৰিজন টু দা বৰ্ডাৰ মাৰ্কেট অৰ সেক্টৰ এটা আছে ওন হিষ্টৰিকেল PE বুলি এটো আমাৰ এডভান্স কোৰ্সত শিকোৱা হয় আপোনালোকে যদি ইন্টাৰেস্টেড হয় আমাৰ কোৰ্সটো ল'ব পাৰে এই কথাখিনি আমাৰ এডভান্স কোৰ্সটোত শিকোৱা হয় আছে তো নেক্সট আহিলে আমাৰ PE ৰেশিও বেঞ্চমাৰ্কিংতে এটা ষ্টেণ্ডাৰ্ডাইজেচন হয়তো Nifty 50 ইনডেক্সৰ ওপৰত বেস কৰি পিনে যেনেকে Nifty 50 index represent the average PE of the top 50 Nifty 50 মানে কি top 50 company listed in India তাৰ standard এটা কি হয় যে below যদি 18 হয় এটা কোম্পানীৰ below যদি 18 PE টো হয় তেতিয়া মাৰ্কেট কনসিডাৰ্ড undervalued মানে যদি Nifty 50 ইনডেক্সৰ যদি PE টো below 18 হয় তেতিয়া মাৰ্কেটখন undervalued হৈ আছে বুলি কনসিডাৰ কৰা হয় ঠিক সেইদৰে 18 to 24 fairly valued and above 25 market likely overvalued or overheated যদি above 25 হয় তেতিয়া market overvalued হৈ আছে বা overheated হৈ থকা বুলি আমি দেখা পাও it's a macro level indicator to understand overall market sentiment and risk এটা macro level indicator হে হয়
মানে মাইক্ৰ' লেভেলত বা ইন ডেপ্থত কি হৈছে মাৰ্কেটখনত সেইটো আমি চাব নোৱাৰোঁ বাছ এইটো এটা ওপৰে আমি চাব পাৰোঁ যে মাৰ্কেটখন অভাৰ ভেলুড হৈ আছে নে আণ্ডাৰ ভেলুড হৈ আছে নে ফেয়াৰলি ভেলুড হৈ আছে সেইটো আমি চাব পাৰোঁ তো আমি যদি নিফটি ফিফটি ইণ্ডেক্সৰ যদি আমি পিইটো চাওঁ নিফটি ফিফটি ইণ্ডেক্সৰ যদি আমি পিইটো চাওঁ এইটো যদি আমি কপি কৰি চাম এটা ৱেবছাইটৰ লিংক দিয়া আছে আমিতো ব্ৰাউজাৰ যদি কপি কৰি চাওঁ তেতিয়া আমি দেখা পাওঁ যে নিফটি ফিফটি ইণ্ডেক্সৰ পি কিমান দিয়া আছে 21.62 নিফটি ফিফটি ইণ্ডেক্সৰ পি দিয়া আছে 21.62 লাষ্ট আপডেটেড অন 5 তাৰিখৰ মানে যোৱা 5 তাৰিখলৈকে তাৰ ইণ্ডেক্সটো দিয়া আছে পিটো দিয়া আছে 21.62 যদি আমি পাষ্টৰ কিছুমান ডাটা চাওঁ নিফটি ফিফটিৰ যদি পাষ্টৰ কেইটামান ডাটা চাওঁ তেতিয়া আমি দেখা পাওঁ যে 2021 এইটো টাইমত পিটো একদম পিকত আছিলে সে ইমান আছিলে আমি দেখা পাইছোঁ এবভ 25 তাৰমানে এপ্ৰক্সিমেট 30 আছিলে ধৰি লওক 30 আছিলে তাৰমানে সেইটো টাইমত যদি আমি এটা ষ্টক বাই কৰা হ'লে সেইটো আমাৰ অভাৰ ভেলুড হৈ থাকিলহেঁতেন এতিয়া আপোনালোকে দেখা পাইছে যে 22ৰ পৰা 25লৈকে পিটো ষ্টেবল হৈ গৈছে বা পিটো কমি আহিছে যেনেকে এপ্ৰক্সিমেটলি এতিয়া কিমান দিয়া আছে আমাৰ 21.62 তাৰমানে এতিয়া পিটো মানে ফেয়াৰ ভেলু আছে মাৰ্কেটখন মানে এতিয়া ফেয়াৰ ভেলুড হৈ আছে ঠিক আছে ইন কম্পেৰিজন টু নিফটি ফিফটি ইণ্ডেক্স how to interpret PE ratio PE ratio আমি কেনেকৈ ইন্টাৰপ্ৰেট কৰিম ফৰ এক্সাম্পল এটা ষ্টকৰ PE টো হাই হৈ আছে হাই PE মানে কি বুজায় either stock is expensive stock or high growth is expected তাৰমানে যদি হাই PE থাকে এটা দুটা কেছ হ'ব পাৰে হয় ষ্টকৰ প্ৰাইচটো বহুত এক্সপেন্সিভ হয় নহলে সেই ষ্টকটোৰ গ্ৰোথটো আমি বেছি এক্সপেক্টেশনছ ৰাখিছোঁ ঠিক আছে তো নেক্সট আহিলে লো PE যদি এটা কোম্পানীৰ PE টো যদি লো হয় তেতিয়া দুটা সিনাৰিও থাকিব পাৰে ফাৰ্স্ট ষ্টক ইজ এভেইলেবল চিপ অৰ উইক গ্ৰোথ পটেনশিয়েল তাৰমানে যদি PE টো লো হয় তেতিয়া আমি চাম যে হয় ষ্টকটো বহুত কম দামত পাই আছো আমি নহলে সেই ষ্টক কোম্পানীটোৰ গ্ৰোথ পটেনশিয়েলটো বহুত কম ঠিক আছে নেক্সট চাম আমি এক্সাম্পল অফ ষ্টক PE এটো এটা ৰেলৱে সেক্টৰ কোম্পানী হয় এইকন ইন্টাৰনেশ্যনেল লিমিটেড যানটোৰ ষ্টক PE দিয়া আছে 18 আৰু ইন্ডাষ্ট্ৰি PE হল 20 তাৰমানে হে ইন্ডাষ্ট্ৰি খিনি মানে ৰেলৱে ইন্ডাষ্ট্ৰি খিনি যদি আমি এভাৰেজ PE লওঁ তেতিয়া হে ষ্টকটোৰ PE হৈছে 18 তাৰমানে এটা ফেয়াৰ ভেলু হয় এটো এক্সাম্পল হয় এটা ষ্টক PE ফৰ এক্সাম্পল এটা এৰকন ইন্টাৰনেশ্যনেল লিমিটেড যাৰ ষ্টক PE টো দিয়া আছে 18 আৰু ইন্ডাষ্ট্ৰি PE কিমান 20 আৰু EPS কিমান দিয়া আছে 8 ইয়াত সব এভেইলেবল থাকে সব ডাটাখিনি ৰেডিমেড আমি এভেইলেবল থাকে এটো আমি কেনেকে চাইছো কোড চাইছো এটা ওয়েবসাইট আছে screener.in বুলি সাম screener.in বুলি সাম screener.in কি আছে এরকন ইন্টাৰনেশ্যনেল লিমিটেড দিয়া আছে কিমান ষ্টক PE টো কিমান দিয়া আছে 18.2 ঠিক আছে নেক্সট আমি চাম আমি ড্ৰবেক্স অফ ইউজিং PE এলোন যেহেতু সব বস্তুৰ কিছুমান লিমিটেশনস থাকে বা কিছুমান ড্ৰবেক থাকে ঠিক সেইদৰে PE ৰ কিছুমান ড্ৰবেক্স থাকে For example, not useful for loss-making companies. যদি এটা কোম্পানী লছ কৰি আছে বা লছত আছে চলি আছে কোম্পানী এটা তেতিয়া তাৰ আৰ্নিংছ খিনি নেগেটিভত আহে সেইকাৰণে আমি PE টো আমি ক্যালকুলেট কৰিব নোৱাৰা PE becomes meaningless or negative তাৰমানে সেই PE টো ক্যালকুলেট কৰি একো লাভ নাই কাৰণ কোম্পানীটো অলৰেডি লছত আছে নেক্সট আহিলে ইগনোৰছ ডেট যদি এটা কোম্পানীৰ ওপৰত ধাৰ লাগি আছে মানে ডেট লেভেল আছে কোম্পানীটোৰ ধাৰ লাগি আছে তেতিয়া PE টো আমি ক্যালকুলেট কৰা উচিত নহয় কাৰণ এটো আমি মানে গম নাপাওঁ যে কোম্পানীটোৰ কিমান ধাৰ লাগি আছে বা which are critical to assess financial health কোম্পানীটোৰ ফাইনান্সিয়েল হেলথটো কেনেকুৱা আমি হেতু চাব নোৱাৰো তো এইখিনি আছিল কিছুমান ড্ৰবেক্স অফ ইউজিং PE এলোন তো আজিৰ ভিডিওটো ইমানখিনিয়ে আপোনালোকে যদি ভিডিওটো চাই ভাল পাইছে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক এন্ড আমি আৰু ফাৰ্দাৰ ইন ডেপথ কন্টেন্ট ৰিলেটেড টু ষ্টক মাৰ্কেট আমি প্ল্যান কৰি আছো যোনবোৰ আমাৰ চেনেলতে এভেইলেবল থাকিব আপোনালোকে যদি ইন্টাৰেষ্টেড হয় আমাৰ এডভান্স কোর্সটো লব পাৰে তাৰ ইনফৰমেশন আমাৰ তলত ডেসক্ৰিপশনত দিয়া আছে আৰু যদি আপোনালোকে ইচ্ছা কৰে আমাক কানেক্ট কৰিবলৈ এন্ড আমাৰ অফিস আছে যোৰহাটত আপোনালোকে যদি ইচ্ছা কৰে আমাক কানেক্ট কৰিব পাৰে তলত ফোন নম্বৰ আৰু ইমেইল এড্ৰেছ দিয়া আছে